সটিয়া সমষ্টিত সরকারী ভূমি বেদখল কৰি থকা লোকক উচ্ছেদ প্ৰসংগত বিধানসভাৰ মজিয়াত বাক বিতণ্ডা সটিয়াত বেদখলকাৰীক উচ্ছেদৰ পিছত সৃষ্টি হৈছিল লংকা কাণ্ডৰ ৰাজপথত একাংশ দুষ্কৃতিকাৰীয়ে চলাইছিল আক্ৰমণ ঘটনাস্থলীত উপস্থিত হৈছিল পদ্ম হাজৰিকা তাৰ পিছতে সৃষ্টি হৈছিল এক বিতৰ্কৰ আজি এই বিতৰ্কিত বিষয়টো উত্থাপিত হয় সদনৰ মজিয়াতো বিৰোধী বিধায়কৰ কটাক্ষ পদ্ম হাজৰিকাক প্ৰত্যুত্তৰত পদ্ম হাজৰিকায়ো উভতি ধৰে বিৰোধীক ইয়াকে লৈ সৃষ্টি হয় হুলস্থুলীয়া পৰিৱেশৰ শ্ৰীমানে এটা কথা কৈছে তেখেতে আপত্তি কৰিছিল নেকি তেখেতে শুনিছে তাৰপিছত উত্তৰ দিছে তেখেতে কিবা কৈছে আপুনি উত্তৰ দিব মাজত কেলে থিয় দিছে দুইজন অনাৰেবল মেম্বাৰ ইউ প্লিজ কনক্লুড পদ্ম হাজৰিকা ইউ প্লিজ মোক দিয়ক মোক উত্তৰটো দিবলৈ দিয়ক